সত্ৰৰ হাজাৰ হাজাৰ বিঘা মাটিৰ পৰা অচিনাকি মানুহ খেদি পঠিয়ালে আৰু সত্ৰই পুনৰ ঠন ধৰাত সাৰ পানী যোগালে মোৰ আজি সৌ সিদিনা তিৰাশী বছৰীয়া জন্মদিন হৈ গৈছে মই ভবা নাছিলোঁ তিৰাশী বছৰতো এই দুৰ্গত নিষ্পেষিত হৈ থকা এই উদাসীন ভকতসকলে কিবা কেতিয়াবা আৰ্থিক সাহাৰ্যৰে কিবা সুবিধা পাবনে ইয়াৰ সপোনৰ অগোচৰ হৈ আছিল যোগ যুগ বাগৰি গ'ল সত্ৰৰ অৱস্থা দি দেই দি দেই জহি খহি গ'ল কিন্তু নিউটনৰ সন্মুখত আপেলটো পৰাৰ লগে লগে যিদৰে আমাৰ মধ্যাক্ৰহণ শক্তিৰ সৃষ্টি হ'ল সেইদৰে হিমন্ত বিশ্ব শৰ্মাদেৱৰ যেতিয়া সত্ৰসমূহ দৰ্শনত আহিল সত্ৰ আয়োগ গঠন হ'ল সত্ৰৰ হাজাৰ হাজাৰ বিঘা মাটিৰ পৰা অচিনাকি মানুহ খেদি পঠিয়ালে আৰু সত্ৰই পুনৰ ঠন ধৰাত সাৰ পানী যোগালে আজি ইমুখ দিয়াৰ পৰা ধুবুৰিলে সকলো সত্ৰৰে উন্নতি লগতে কমলাবাৰী সত্ৰখন একেবাৰে কংগ্ৰেছ বৰ্জিত মই খটাংকেই কৈ দিছোঁ হৈ আছিলে তিতাবৰত যেতিয়া সংস্থাপন হ'ল আমাৰ জনপ্ৰিয় সেই সময়ৰ সিংহ চৰকাৰে প্ৰতিষ্ঠা কৰিছিল বহুত দুৰ্দশা দুৰ্গতিৰ মাজত ইয়াত ডাঙৰ হ'ল কিন্তু তেখেত সত্ৰলৈ যোৱাৰ লগে লগেই ৰাতিৰ পাছত সূৰ্য উদয় হোৱাৰ দি তালৈ পাঁচ কোটি টকাৰ ঘোষণা হ'ল দুই কোটি টকাৰ কাম সুন্দৰভাৱে চলি আছে মই সদায় লোকসকলক আমাৰ সকলোকে কওঁ দুটকা পইচা যে পদ নোসোমোৱাকৈ যাতে এই সত্ৰখন বান্ধি থৈ যাব পাৰোঁ আমাৰ এতিয়া সন্ধ্যা লাগিল সেইকাৰণে এই সন্ধ্যা লগা মানুহজনকে সম্পাদকৰ দায়িত্ব দিলে তাৰ বিভাগীয় আমাৰ যিসকল যোৰহাট জিলা বা তিতাবৰৰ লোক আছে আমি সেই কাম কৰি আছোঁ আমি তেখেতৰ দৃষ্টি আকৰ্ষণ কৰিছোঁ তেখেতে নিশ্চয় নিজৰ কাম চাবলৈ এবাৰ যাব আমাৰ বিমল ভাতৃ প্ৰতি অতি সুন্দৰ এটা ল'ৰা সাংস্কৃতিক বিভাগত আছে মই তেওঁকো আহ্বান জনাইছোঁ তেওঁ সোনকালে তেখেতৰ কামখিনি তাত চাবগৈ কেনেকৈ আমাৰ বিভাগীয় তিতাবৰীয়া আমাৰ অফিচাৰসকলে কাম কৰিছে যথেষ্ট এটা পৰিয়ালৰ দৰে কাম কৰিছে তেখেতৰ নেতৃত্বাধীন কৰ্মচাৰীসকলে আমি সকলোৱে হৈ তেখেতক এই উদাস সত্ৰৰ ভকতসকলৰ হৈ তেখেতক তেখেতৰ পৰিয়ালবৰ্গক তেখেতৰ বিধানসভাৰ পৰিয়ালবৰ্গ আমি সকলোৱেকে আমাৰ আন্তৰিক শ্ৰদ্ধা কৃতজ্ঞ জনাইছোঁ যেন আমি এটা নতুন সূৰ্যৰ পোহৰ